কাম চৰাইৰ ৰঙা ঠোঁট কোনে দিলে সেন্দুৰ ফুট, কাম চৰাই ৰঙা ঠোঁট তাকে দিলে দীঘল ফুট। অসমৰ বিল জলাশয়সমূহত সততে দেখা পোৱা বিনন্দীয়া কামচৰাই, সেন্দুৰ ৰঙী ঠোঁটযুক্ত এই কামচৰাইৰ সৌন্দৰ্যই ঠাই পাইছে কবি গীতিকাৰৰ ভাষাটো। কিন্তু অসমৰ আৰ্দ্ৰভূমিত সততে বিচৰণ কৰি ফুৰা এই কামচৰাই এতিয়া অস্তিত্বৰ সংকটত। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ এই হাতীঘূলি অঞ্চল, জাক জাক কামচৰাইৰ বিচৰণস্থলী হাতীঘূলি অঞ্চলৰ এই আৰ্দ্ৰভূমিসমূহ। কামচৰাইৰ বিচৰণৰ এই নান্দনিক দৃশ্যৰ বাবেই পৰ্যটক আৰু প্ৰকৃতিপ্ৰেমীৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই অঞ্চলটো। কিন্তু একাংশ অসাধু চক্ৰৰ বেদখল আৰু অপৰিকল্পিত নিৰ্মাণ কাৰ্যৰ বাবে এতিয়া বিপদাপন্ন হৈছে পক্ষীকুল। গাড়ীৰ পৰা নামি তেওঁলোকে ইয়াৰ যিটো নৈসৰ্গিক সৌন্দৰ্য সেইটো উপভোগ কৰে আৰু খুব ধুনীয়াকৈ একপি ফটো তুলি লৈ যায়। কামচৰাই আমাৰ যি প্ৰাণীজগতৰ যি বিচিত্ৰতা ৰক্ষা কৰি আহিছে পক্ষীকুলে, সৌন্দৰ্য বা শোভাবৰ্ধন কৰিছে, তাৰ ভিতৰত কামচৰাই যিটো আমাৰ শোভাবৰ্ধন বা ইয়াৰ যিটো বিচিত্ৰতা সেইটো সঁচাই আমি লেখত ল'বলগীয়া। আৰ্দ্ৰভূমি পুতি মানুহে বসতি স্থাপন কৰাৰ ফলত সৃষ্টি হোৱা প্ৰদূষণ আৰু হুলস্থূলীয়া পৰিৱেশৰ বাবে অঞ্চলটোত হ্ৰাস পাইছে কামচৰাইৰ সংখ্যা। কেৱল কামচৰাই নহয়, আৰ্দ্ৰভূমি সংকুচিত হোৱাৰ ফলত আসন্ন বিপদৰ সন্মুখীন হৈছে অন্যান্য পক্ষী প্ৰজাতিও। প্ৰতিনি টাইমৰ কেমেৰাত বন্দী হোৱা এইসমূহ দৃশ্যই উদ্বিগ্ন কৰি তুলিছে অঞ্চলটোৰ প্ৰকৃতিপ্ৰেমীসকলক। আমি ৰাজ্য চৰকাৰক এটা কথা দাবী জনাব পাৰোঁ যে কামচৰাইৰ কাৰণে এই বৃহত্তৰ যি জলাশয় আছে, আৰ্দ্ৰভূমি আছে, এইখিনি যদি চৰকাৰে উচিত সময়তে যদি সংৰক্ষণৰ ব্যৱস্থা কৰে তেতিয়াহ'লে এই যিটো প্ৰব্ৰজনকাৰী অতি মনোমোহা আকৰ্ষণীয় কামচৰাইখিনি পৰ্যটকৰ কাৰণে এক চিৰস্মৰণীয় হৈ ৰ'ব। এই এবিধ চৰাই বুলি নহয়, অসংখ্য চৰাই ইয়ালৈ আহে। লগতে ইয়াত ডাঙৰ ডাঙৰ যিবিলাক গছ আছিলে ফ'ৰ লাইনে কাটি দিলে, তাত আমাৰ এতিয়া দেখিবলৈ নাই পোৱা হৈ থাকিলে আপোনাৰ হাইঠা চৰাই ইয়াত জাক জাক আগতে আছিলে, সেইবিলাকো নাইকিয়া হৈ গৈছিলে। আমি অসম সকলে অনুৰোধ জনাইছোঁ তেওঁলোকে ইয়াৰ এটা সুব্যৱস্থা গ্ৰহণ কৰক, যিহেতু মানে আমি যিটো পৰিৱেশ দেখোঁ ৰাষ্ট্ৰীয় ঘাইপথে যাওঁতে, মানে পৰ্যটকজন আহিলোঁ বা কোনোবা এজন আহিলে চৰাই চৰি থকা এটা দৃশ্য লৈ পেলাই যিটো ভাল পায়, সেই দৃশ্যটো যাতে ভৱিষ্যতৰ দিনলৈকে থাকি যায়, এইটো যাতে শেষ কৰিবলৈ নিদিয়ে, আমি চৰকাৰক অনুৰোধ জনাওঁ তেওঁলোকে এটা ভাল প্ৰজেক্ট লৈ পেলাই এই অঞ্চলবিলাক যাতে সুৰক্ষিত কৰে। পৰ্যটনৰ অফুৰন্ত সমল আৰু সম্ভাৱনাৰে ভৰপূৰ এই আৰ্দ্ৰভূমিসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰি অঞ্চলটোৰ দৃষ্টিনন্দন পৰিৱেশ অটুট ৰাখিবলৈ সংশ্লিষ্ট কৰ্তৃপক্ষক দাবী জনাইছে স্থানীয় ৰাইজে। ভিডিঅ' জাৰ্নেলিষ্ট পৰাগৰ সহযোগত যোৰহাটৰ পৰা পৰমানন্দ বৰাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।